মই উপস্থিত আছো বৰচলাৰ বছা শিমলু অঞ্চলত আৰু ইয়াৰ বান পৰিস্থিতি আমি দেখুৱাইছো যিহেতু বান পৰিস্থিতিয়ে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে ইয়াৰ বান পৰিস্থিতি উন্নত হোৱা নাই আশ্ৰয় শিবিৰত যিসকল লোক আছে এই লোকসকলৰ যি স্বাস্থ্যসেৱা যেনেধৰণে আচলতে লাভ কৰিব লাগিছিলে সেয়া কিন্তু লাভ কৰা নাই আশ্ৰয় শিবিৰত আৰু ইয়াত যথেষ্ট সংখ্যক লোক বিভিন্ন বেমাৰ আজাৰত আক্ৰান্ত হৈছে কিন্তু ইয়াত চিকিৎসক নাই চিকিৎসকৰ দল নাই ইয়াতে যাৰ ফলত আচলতে যিসকল লোক আশ্ৰয় শিবিৰত আছে তেওঁলোকে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে মই এটা দৃশ্য দেখুৱাম আমি আছোঁ নাৱৰ ৰূপত টুলুঙা নাৱৰ ৰূপত ইয়াত টুলুঙা নাৱেৰে চিকিৎসালয়লৈ লৈ যোৱা হৈছে যি বানপীড়িত এই বছাখিমলু অঞ্চলৰ এগৰাকী বৃদ্ধক আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া নাৱেৰে এগৰাকী বৃদ্ধাক তেওঁলোকে চিকিৎসালয়লৈ লৈ গৈছে যিহেতু ইয়াত চিকিৎসা ব্যৱস্থা নাই এই আশ্ৰয় শিবিৰত চৌদিশে পানী আৰু পানী কেৱল সেয়েহে এনেধৰণে টুলুঙা নাৱেৰে শিঙুৰীত স্বাস্থ্য পৰীক্ষাৰ বাবে এনেধৰণে লৈ গৈছিল যিহেতু ইয়াত এইসকল বন্যাত বিভিন্ন ধৰণে অসুবিধাৰ সন্মুখীন হৈছে আৰু মই কথা পাতিম এগৰাকী যুৱক আছে এই যুৱকৰ সৈতে কি ক'ব ক'ত লৈ গৈছিলে হে শিঙৰী কোনো নাই চিকিৎসকৰ নাই ইয়াত এতিয়া চিঙি লৈ গৈছিলে চিঙি নহয় চিতলমাৰী চিতলমাৰী নাৱেৰে নাৱেৰে অ নাই আমিতো এনেকুৱা ধৰণে থাকোঁ আমি ভয় কিয় মানুহ অহা নাই নাই অহা নাই অহা নাই নাই নিশ্চয়কৈ এনেধৰণে এইয়া দেখুৱাইছো এনেধৰণে তেওঁলোকে টুলুঙা নাৱেৰে এই এইগৰাকী বৃদ্ধাক চিকিৎসালয়লৈ লৈ গৈছিলে যিহেতু এই বানপীড়িত অঞ্চলটোত এতিয়ালৈকে কোনো ধৰণৰ চিকিৎসক বা স্বাস্থ্য বিভাগৰ দল আহি উপস্থিত হোৱা নাই সেইবাবে এনেধৰণে চিকিৎসালয়লৈ নাৱেৰে লৈ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এইসকল লোক এজন ব্যক্তি এনেধৰণে বেমাৰত আক্ৰান্ত হৈছে কিন্তু ইয়াত চিকিৎসক দল বা স্বাস্থ্য বিভাগৰ লোক আহি নোপোৱাৰ বাবে এনেধৰণে তেওঁলোকে টুলুঙা নাৱেৰে লৈ যোৱা পৰিলক্ষিত হৈছে